অসমীয়া প্ৰতিদিন কাকতৰ সাংবাদিক বনজিৎ ঠাকুৰীয়াক দুৰ্বৃত্তই কৰা আক্ৰমণৰ ঘটনাৰ প্ৰতিবাদত তথা সাংবাদিক আক্ৰমণকাৰীক শীঘ্ৰে গ্ৰেপ্তাৰ কৰা, অপৰাধীৰ পক্ষ লোৱা, চানমাৰী থানাৰ আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা লোৱা আৰু ৰাজ্যজুৰি সাংবাদিকৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ দাবীত আজি ৰাজ্যজুৰি কলাবেজ পৰিধানেৰে জাফাই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। কামৰূপ মহানগৰ জাফায়ো দিছপুৰ প্ৰেছ ক্লাবত এই কাৰ্যসূচী ৰূপায়ণ কৰে। বঙাইগাঁওতো কেন্দ্ৰীয়ভাৱে ৰূপায়ণ কৰা হয় এই প্ৰতিবাদী কাৰ্যসূচী। অসমীয়া প্ৰতিদিন কাকতৰ সাংবাদিক বনজিৎ ঠাকুৰীয়াক চানমাৰীত সৌহদিনা যি দুৰ্বৃত্তই আক্ৰমণ কৰিলে, বাতৰি সংগ্ৰহ কৰিব যাওঁতে সেই ঘটনাক আমি জাৰ্ণেলিষ্ট এছ'চিয়েশ্যন ফৰ আছাম চমুকৈ জাফাৰ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা তীব্ৰ গৰিহণা দিছোঁ। লগতে দোষীক অতি শীঘ্ৰে প্ৰয়াত্ত কৰি উপযুক্ত শাস্তি বিহাৰ দাবী জনাইছোঁ। একে সময়তে সাংবাদিকজনক ন্যায় প্ৰদান কৰাৰ ধৰণেই দুৰ্বৃত্তৰ বা সাংবাদিক আক্ৰমণৰ পক্ষ লোৱা আৰক্ষী বিষয়াজনৰ বিৰুদ্ধেও আমি উচিত বিচাৰৰ দাবী কৰিছোঁ আৰু এই ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত আমি হস্তক্ষেপ দাবী কৰিছোঁ। আজি জাফাৰ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা বঙাইগাঁও জিলাত এই কেন্দ্ৰীয়ভাৱে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি থকা হৈছে। একে সময়তে জাফাৰ অন্যান্য জিলাত থকা জিলা সমিতিসমূহেও কলাবেজ পৰিধানেৰে সাংবাদিক নিৰ্যাতনৰ প্ৰতিবাদ জনাইছে। আমাৰ এই প্ৰতিবাদী কাৰ্যসূচী অব্যাহত থাকিব যেতিয়ালৈকে সাংবাদিকজনে ন্যায় বিচাৰ লাভ নকৰে, সাংবাদিকৰ নিৰাপত্তা যেতিয়ালৈকে সুনিশ্চিত নহয় তেতিয়ালৈকে জাফাৰ এই সংগ্ৰাম এই আন্দোলনৰ কাৰ্যসূচী অব্যাহত থাকিব। প্ৰতিদিন কাকতৰ সাংবাদিক বনজিৎ ঠাকুৰীয়াক যি আক্ৰমণ কৰিলে দুৰ্বৃত্তই, সেই আক্ৰমণৰ প্ৰতিবাদত আমি জাফাই কামৰূপ জাফাই প্ৰতিবাদ সাব্যস্ত কৰি আজি কলাবেজ পৰিধান কৰিছোঁ আৰু সমগ্ৰ অসমজুৰি আমাৰ জাফাৰ তৰফৰ পৰা এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। অসমীয়া প্ৰতিদিন কাকতৰ সাংবাদিক জ্যেষ্ঠ সাংবাদিক বনজিৎ ঠাকুৰীয়াক আক্ৰমণৰ ঘটনাক আমি জাফা আৰু দিছপুৰ প্ৰেছ ক্লাবৰ পৰা তীব্ৰ গৰিহণা দিছোঁ আৰু আমি কলাবেজ পৰিধান কৰি আজি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ যাতে দোষীক অসম আৰক্ষীয়ে কৰায়ত্ব কৰিব লাগে আৰু কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰিব লাগে। আৰু আমাৰ এই জাফাৰ প্ৰত্যেক জিলাতেই আমি এনেদৰে কলাবেজ পৰিধান কৰি প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। ব্যুৰো ৰিপৰ্ট, নাৰদ লাইভ।